স্কুল কলেজ খুলিছোঁ 1 তাৰিখৰ পৰা আমি কাৰ্ফিউটো আকৌ 11 বজালৈকে লৈ যাম। এতিয়া যিটো 10টা আছে আৰু স্কুল কলেজবিলাকো লাহে লাহে আমি খুলিম, কাৰণ আমাৰ যোৱা 3 দিনতো কেছৰ সংখ্যা কমিছে আৰু মানুহে অমিক্ৰন ভেৰাইটিটোৰ লগত মানুহে এটা নিজে যাক কয় যে এটা নিউ নৰ্মেল ধৰণৰ এটা লাইনত গৈছে। সেইকাৰণে আমি অমিক্ৰনৰ যিহেতু ডেথ ফিগাৰ নাই, মানে বহুত মিনিমাম, হস্পিটেলাইজেশ্যনো মিনিমাম, গতিকে আমি কাৰ্ফিউটো যি আগত 10টা আছিল 11টাৰ পৰা আমি 10টা কৰিছোঁ। আমাৰ মোটামুটি আলোচনা হৈছে যে আমি এইটো 10ৰ পৰা আকৌ 11লৈকে লৈ যাম আৰু স্কুল কলেজো আমি লাহে লাহে খুলি গৈ থাকিম। য'ত বেছি ক'ভিড হয় লোকেল কণ্টেইনমেণ্ট জ'ন কৰিব, 7 দিন পিছত খুলি দিব। আমাৰ গোটেই ব্যৱস্থাটো হৈছে যাতে মানুহৰ জীৱন আৰু জীৱিকাৰ ওপৰত আঘাত নহয়, আৰু হস্পিটেলাইজেশ্যন খুব কম, 12%ৰো তলত আছে। সেইকাৰণে এই ভেৰিয়েণ্টটো লৈ পেলাই আমি বহুত মানুহক ৰেষ্ট্ৰিকশ্যন দিব খোজা নাই যাতে মানুহৰ কষ্ট নহয়। আৰু যদি কিবা নতুন ভেৰিয়েণ্ট আহে ডেল্টা ধৰণৰ তেতিয়া বেলেগ কথা, কিন্তু অমিক্ৰনৰ ক্ষেত্ৰত মোৰ মতেদি 7 দিন হোম কোৱাৰেণ্টাইনত থাকিলে হৈ যায়। খালি যদি কাৰোবাৰ ডায়েবেটিছ আছে, ষ্ট্ৰ'ক, ব্লাড প্ৰেছাৰ, কিডনীৰ প্ৰব্লেম আছে, তেওঁলোক হস্পিটেলত আহিব লাগে। সেইকাৰণে অমিক্ৰনটোলৈ আমি সাৱধান হৈ থাকিব লাগে, কিন্তু টেনশ্যন বা আমি একেবাৰে চব বন্ধ কৰি দিব নালাগে। আৰু মহাৰাষ্ট্ৰ দিল্লীয়ে খুলিছে, আমিতো বন্ধেই কৰা নাই, আমাৰটোতো খোলাই আছে, অকল ক্লাছ 8লৈকেহে আমি ৰাখিছোঁ।